সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ হে রাতিপুয়া শুই উঠি ঘটি লুটালই পানির বাবে লাইন পাতু হারি হারি কই বাথরুম যাও বলি টাওয়েল সাবুন লই তাত দেখুন মানুষ আছে ভাই দিগদারি কাম করু বেসরকারি দেরি কই অফিস সুমাই খাও বসর গালি কি মা করে রাতি হলে মো চিন্তাই লাগিল নহয় গাখীৰ মর্যাদা এইবোৰকো কি কাম এটাও ভালকে করিব নোৱাৰা ন তুমি মাহি সাগুসা কিয় পাহৰিম এ মোৰ দেতা দেতা শাহুৱেৰাৰ কথা কেতিয়াও নুশুনিবা অ মাহী আইতা কিবা কাম আছিলে নেকি হেৰি নহয় তোমাক বাৰু সি পইচা পাতি দিয়ে নে মাজে মাজে দিয়ে হেৰি হলহে টকা 50,000 ধাৰলৈ লাগিছিল মই দুমাহমানৰ পিছতে ঘূৰাই দিম কাম এটাৰ কাৰণে লাগিছিল তুমি যে দিবা মই জানো ৱা কিয় নিদিম আকৌ দিম খালি মোৰ হাতত এতিয়া পইচা নাই নহয় 2,000 দিয়ে খৰচে হৈ যায় ভাড়া ঘৰৰ পইচাবোৰ হয় সেইবোৰ মই দেউতাক দি দিওঁ মই হিচাপহে ৰাখোঁ এতিয়া এটকাও নাই হয় নেকি হ'ব দিয়া যাওঁ কথা পাতিটো লাভ নাই কি হলো ইমান দেরি করলে যে মালিকে একেবারে ভাত সাত খুয়া পঠিয়ে আছে যেন পাও মালিকর তারপর কেতিয়াবা আহিল আন এঠাই ঠাই গৈছিল কলে গৈছিলি গৈছিল এঠাইলে তার মানে ঘরলে যাওয়া ক্যান্সেল সদ্যহতে ক্যান্সেল কৰিছো পাছত দেখা যাব মালিকে ঠিকই কৈছিল মতা মানুষ হয়ে মাইকী মানুষ এজনের ভয়ত কিয় পলাম তার মানে তো কি করিম বলে কৈছে একো কৰিবলৈ কোৱা নাই মইহে ভাবিছো তই কোৱাৰ দৰে কৰো নেকি মই কি কৈছিলো কিয় কোৱা নাছিলি সেইদিনটো মৰিবই লাগিব গতিকে মানুহগৰাকী বিচাৰিছে যেতিয়া জীয়াই থকা দিনকেইটা ফূৰ্তি কৰি কটাওঁ মোৰনো কি তাৰ পইচা দিয়ে ফূৰ্তি কৰিব লাগে মোৰতো পইচা পাতি নাই মই ধেমালিতেহে কৈছিলোঁ ধেমালিতে ক'লেও তোৰ কথাটো মোৰ পচন্দ হৈছে মোৰ যিকেইখন পলিচি আছে তাৰ নমিনী মা দেউতা গতিকে মৰিলেও পইচাকেইটা পাব অ প্ৰতীক তই ডিচিশ্যনবোৰ এনেকৈ নল'বি দেই এইবিলাকক মৰা বুলি নকয় আও মৰণে মৰা বুলি কয় শুনিছ নে শুনিছোঁ দে কিন্তু মই ডিচিশ্যন লৈ পেলালোঁ আহ ভাত বনাওঁ দুখ পালি বুলিয়ে মই তোক বহুৱাই খুৱাব নোৱাৰোঁ আহ হেৰি কাকতি মোৰ কিবা ভয় ভয় লাগি আছে হে কিয় হেৰি আপোনাৰ ঘৰততো পৰিবাৰো নাই পৰিবাৰজনী থকা হ'লেও ভয় নালাগে নহয় খুব বেছি গালি কেইটামান পাৰিব সেইটোতো কমন কথা মদ খাই নগ'লেও গালি তেনেহ'লে কালেই ভয় লাগিছে কাকতি আনিলৈ এই আমি কিমান সুন্দৰ পৰিৱেশ এটাত বহি আছো আহি দেখি যদি গালি পাৰে লোকৰ মাইকী মানুহৰ গালি শুনি ভাল নালাগে কিন্তু লোকৰ মাইকী মানুহৰ মৰম লৈ ভাল লাগে চুপ এই চুপ বৰ অসভ্য মানুহে আপুনি হেৰি বৰালেও কাকতি আনি দম দিব নোৱাৰে আৰু এইটো হেমন্ত কাকতিৰ ঘৰ হয় আই ডোন কেয়ার কাটো কাটুকি কাটুনি দাতেরে এবেলে আরো কাকুতিয়নি আই ডোন কেয়ার সুপ কাকুতিয়নি
এইবিলাক কথা বাদ দিয়ক, ইলেকশ্যনৰ কথা পাতক। আচ্ছা বৰালী, মই জিকিমতো। হয় হয়, কমলা হোকাধাৰাই কৈছো, ভূঞা বাইদেউ নহয় জানো? অঁ গৈছিলো, নাপালো নহয়। অঁ বাইদেউ, খবৰটো পাইছে নহয়? অঁ, আপোনালোকৰ সহায় কিন্তু লাগিব দেই, বাকীবোৰক লগ কৰিলোঁ। নাই নাই, মই নিজেই যাম দিয়ক। অঁ বাইদেউ, চাব আৰু দেই, দিহা পৰামৰ্শ দিব আকৌ। অঁ শুনকচোন, ভূঞাদাকো কথাটো ক'ব দেই। অঁ অপৰাজিতাহঁতকো ক'ব, অলপ আহি পেলাই সহায় কৰি দিব আৰু। অঁ হ'ব দেই বাইদেউ, থৈছোঁ। কাম এটা হ'ল, ভূঞা বাইদেউক ফোন কৰিলোঁ, মহিলা সমিতিৰ সভানেত্ৰীকো ফোন কৰিলোঁ, এই ৰিটায়াৰ্ড প্ৰধান শিক্ষয়িত্ৰীগৰাকীকো ফোন কৰিলোঁ। লেখিকা সমাৰোহৰটো লেখিকাগৰাকীকো ফোন কৰিলোঁ। বহুত সংগঠনৰ লগত জড়িত দেই, কামত আহিব। অঁ এই সন্ধ্যাজনী ক'ত গ'ল? ভাতৰ বাকী কৰিলে। সন্ধ্যা, আলোচনা কৰক। এক মাটি আৰু লাভ নাই, বিচনাত শুই শুই তোৰ গিৰিয়েকৰ লগত ফোনত মজগুল, কি কিবা কথা ওলাই আছে। অঁ মুনকটো মই সকলো কওঁৱেই। বুইছা মাহী, বৰ ভাল খবৰ এটা আছে, গোটেই মহিলা সমিতিৰ মহিলাখিনিয়ে মোকেই ছাপোৰ্ট কৰিছে, বিউটি ডেকাই চবকে কৈছে নহয়। সেই মহিলা সমিতিবোৰে ছাপোৰ্ট কৰিলে মাইকী মানুহৰ ভোটবোৰহে পাবি, মতা মানুহৰ ভোট নাপাবি। ঠিক কৈছে, আৰে প্ৰতিশ্ৰুতিৰ বন্যা বোৱাই দিয়ক, যদি আপুনি জিকে কেঁচা ৰাস্তা পকা কৰি দিব, পকা ৰাস্তা সোণৰ বনাই দিব, সকলো ল'ৰা ছোৱালীকে আপুনি একোখনকৈ বাদ দিব। আপুনি পাগলা হৈছে নেকি? সোণৰ ৰাস্তা, বাইক, এই সম্ভৱ নেকি? সম্ভৱ অসম্ভৱ দৰকাৰ নাই নহয়, মূল কথাটো হ'ল জিকিব লাগে। এতিয়া আমাক এটা শ্লোগান লাগে, শ্লোগান মানে যেনে মাটি বাৰী সম্পত্তি। মাইকী মানুহে ছাপোৰ্ট দিলে মতা মানুহৰ ভোটবোৰো পাম, বুজিছা নে নাই? এটা ধমকিত লৈ আহিব গোটেইবোৰক। তই দেখোন মতা মানুহটোকে এটা ধমকিত উঠাটো বন্ধ কৰিব নোৱাৰিলি। পাৰিলোহেঁতেন, কিন্তু ময়ো দেখুৱাই দিব খুজিছো যে এই কমলা হৌকাধাৰাৰ কোৱালিটি কিমান, বুইছা? ভোক লাগিল হে মাহী, এই সন্ধ্যাজনীয়ে জানো কি কৰি আছে, তুমি ৰ'বাচোন মই অকণ চাই আহোঁ দেই। সন্ধ্যা, অ সন্ধ্যা, সন্ধ্যা, চেহ এতিয়াও তাইক কথাটো ক'ব নোৱাৰিলোঁ। তাইৰ ওচৰততো এতিয়া পইচা আছে, নিব লাগিব কেইটামান। এই মহেশ্বৰী মাষ্টৰনী এনেই অহা নাই। সব সিক্রেট ওকে, বাই গুড নাইট, সাবা খের, মানুহে মানুহৰ বাবে। আপুনিতো ইয়াতেই মানে ঘৰ? অ, মোক অসমৰ নিচিনা লগা নাই নেকি, বাংলাদেশী বুলি ভাবিছে নেকি? সেই বুলি ভবা নাই, মই আপোনাক বিচাৰিয়ে আছিলোঁ, মানে সহায় এটা কৰিব লাগে। সহায় কৰিবলৈ কেওঁত প্ৰস্তুত? কিমান যে ফোন কৰি আছে, কাগজ ব্যস্ত ৰাখ, কাকতি হাম তোমাৰে চাতে, কাকতি টিপিক কি টিপিতে, কি শুনি আছে নাই চাওক না, এইবিলাক মহান নেতাৰ কথা শুনিব লাগে, ভৱিষ্যতৰ প্ৰজন্মক ক'ব পাৰিবা, বুঝা? আচ্ছা কি কৈ আছিলো মই, আহা হেৰি
কিমান রাজনৈতিক দলে যে মোক টিকেট দি আছে, দলৰ উঠিবলৈ কৈছে, ফোন কৰিয়ে আছে। আরে ভাই হেমন্ত কাকতি এটা হে, সব দল হয়ে গেলে উঠিব। হব দেউতা হব, আপুনি এতিয়া ভাত খাওকচোন, খাই মেলি হওক। না এতিয়া ৰুমত শুই থাকিবলৈ সময় নাই, এতিয়া ধৰ জাৰু ধৰ ভাই, ৰোৱাৰ সময় জাৰু। জাৰু বুলি কওঁতে এটা কথা মনত পৰিল, মোৰ চিম্বলটো কি হ'ব? জাৰু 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 ল'ব নোৱাৰে, বাহিৰত কাৰোবাৰ আছে। ময়ো সেইকাৰণে খেৰৰ সূতা লৈছো, মোক মানে হেৰিয়ে কৈছে। কোন হেৰি মোৰ চব জানা আছে, মোৰ পৰা লোক হৈছে যা। আৰু তুমি কনকলতা সংঘৰ বিউটি ডেকাৰ সংঘ লৈছাতো, মই তাইৰ গিৰিয়েক চাণক্য ডেকাক মোৰ লগত লৈছো। কি কেনেকে গম পালে? হেমন্ত কাকতীয়া নোৱাৰিবা, দেলহি দেলহি ইউ ন দেলহি দেলহিৰ পৰা মোক ফোন কৰিছে। অৰিতা কোনে কৰিছে, প্ৰধানমন্ত্ৰীয়ে কৰিছে নেকি? কোনোবা ইঞ্চুৰেঞ্চ কোম্পানীয়ে ফোন কৰিছে। মই বোলো আই হেভ ন' টাইম, মোৰ সময় নাই, জিকি লওঁ বহুত শুলি দিম। আৰে হেমন্ত কাকতি হয়, হ'ব দেউতা হ'ব, আপুনি হওক যাওক। না এতিয়া আৰু শুবলৈ সময় নাই, এতিয়া বহুত কাম আছে, বুজিছা? আধা আধিটো জিকিলে, আই ডোণ্ট কেয়াৰ এনিমৰ। আমাৰ ৰাজনৈতিক শ্লোগান হ'ল, নকওঁ মূল চিম্বল হ'ল, নকওঁ চাব চিক্ৰেট। অ'কে বাই, গুড নাইট, ছাবা খেৰ, মানুহে মানুহৰ বাবে, যদিহে অকণো নাভাবে অকণো অনুভূতি। মা ভাত দিওঁ দিয়ক। ৰ'বা, দেউতাৰ লগত হাত মিলাই ভাতত বিষ দিয়া নাইতো। আপুনিও যে কি কথাবোৰ কয়, মোক ইমান বেয়া বুলি ভাবিছে নেকি? নহয় মানে ক'বতো নোৱাৰি, মই মানে জিকিমেই যে, চবেইতো মোকেই সমৰ্থন কৰে, কিবা ষড়যন্ত্ৰ হ'ব পাৰে। মা উমা চাওঁ চাওঁ, হাতখন অঁতাওক, শুনক, ভাতৰ পাতত এইবোৰ ৰাজনীতি কথা বাদ দিয়ক, এতিয়া ভাত খাওক। মাথাটো টিনটিঙে আছে, ঘৰতো শুই ভৰি থাকিব নোৱাৰি, দেখা দিলে বোম গালি পাৰে। এটা কাম কৰোঁ, বিপুলৰ তাতে মিঠাই এটাই চাহ একাপ খাই। অঁ কওকচোন। মই মানে আপোনাক, আমাৰ মালিক মানে কাকতিৰ ঘৰৰ পৰা কেইবাদিনো ওলোৱা দেখিছিল। অঁ তাৰমানে আপুনি ভাড়া ঘৰত থাকে? হয় তাতেই থাকোঁ, ভালেমান দিন হ'ল। অঁ এনেও মোৰ ভাড়া ঘৰৰ মানুহৰ লগত সু সম্পৰ্ক এটা আছে, কিন্তু বহুদিন ইয়াত নাছিলোঁ যে, সদিয়াত আছিলোঁ। বৰ ভাল ঠাই বুজিছে, ৰাতি পুৱাবহে লাগে, মাছে মাংসয়ে জহা চাউলে কচুৱে কণীয়ে ভৰ্তি হৈ যায় পাকঘৰ। আৰু এটা বিখ্যাত বস্তু আছিলে বুজিছেনে, বিভিন্ন ধৰণৰ সাজ, লগত এৰি পলু, মুগা পলু, এই হ'ব মই অন্ত কৰিব নোৱাৰি। বাৰু কওকচোন কি বা কথা আছিল? আপুনিতো ইয়াতেই মানে ঘৰ? অঁ মোক অসমৰ নিচিনা লগা নাই নেকি, বাংলাদেশী বুলি ভাবিছে নেকি? সেইবুলি ভবা নাই, মই আপোনাক বিচাৰিয়ে আছিলোঁ, মানে সহায় এটা কৰিব লাগে। সহায় কৰিবলৈ কেওঁ প্ৰস্তুত? খালি আপোনাৰ কোনোবা বেচ চিনাকি আছে নেকি, মানে দৰকাৰ এটা আছিল? অ' বেজ বেজ পাই যাব, ডাক্তৰ নেপালেও বেজ পাই যাব।
পিছে কিয় বা এনেকে রাস্তাত রাস্তাত নক দিয়ক আপনার ঘরতেই আপনার ঘরলেকে যাম চিন্তা করব না মই বেজ জোগাড় করিম আপনি ঘরলে যাও মই হাউটকে গাতু ধুই আপনার ঘরতে কিবা এটা খামগুই আপনি কিন্তু কথাটো কাকো নকব দেই এই আপনি কি ধরনের মানুহে এইটু কই পেলে বাটর কসু গাত ঘহি লওয়াহে হব কাকো নক তেনে হলে আহিছো ও চোক চোক আহিব ও আহি বেজ বেজ কত পোয়া যাব মালিক স্যার হলেও হল কিবা হলেও হল মতা মানুহ মতা মানুহে তই অলপ অন্তর হৈ থাকবি কিনো কথাবো ক তই কিনো চিন্তাবিলাক কৈ থাকো শুনছা কালি দিনটো এনেই ভয় খাই থাকিল ঘৰ খালি কৰি দি কোক যাম তাকে ভাবি থাকিলোঁ ভাড়া ভালেকেইটাও পাইছিলোঁ কিন্তু নামিলোৱে এই বকুলি থাকোঁতে তই চিন্তা কৰিব লাগেনে বুইছ মই মালিকৰ লগত কথা পাতি যিটো অনুমান কৰিলোঁ ভাও দিব নালাগে মতা মানুহৰ কথাত কিন্তু তই ভুল নাযাবি দেই কিনো কথাবোৰ ক মতা মানুহ মানে আমাৰ মালিক চাহে মালিক ছাৰ হলেও হ'ল কিবা হলেও হ'ল মতা মানুহ মতা মানুহে তই অলপ অন্তৰ হৈ থাকবি কিনো কথাবোৰ ক তই কিনো চিন্তাবিলাক কৰি থাক হেই কালি আমাৰ গাঁৱত তিলকক লগ পাইছিলোঁ নহয় তিলক মানে সতিনজনী অনাটো সি কিয় আহিছিল যেনেকৈ লক্ষ্মণক জীয়াবৰ কাৰণে হনুমানে পৰ্বত পাহাৰ চলাত কৰি সঞ্জীৱনী বিচাৰি আনিছিল ঠিক তেনেদৰে বিচাৰিলেহে আপুনিও হয়তো পাব পাৰে এটা ভাড়া ঘৰ সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ জয় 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 জয়